স্লিপ। ওই কোলো, হ্যালো গাইস, গুড মর্নিং। হল 20 জুন, রাভা দিবস, কার্ডম সুরা সাসপি ব্লগ। ওয়েলকাম টু মাই ইউটিউব চ্যানেল। আজি মর্নিং মর্নিং রাইড গৈ আছো আৰু বৰষুণো পৰি আছে। এইকেইদিন 4-5 দিন হলে কিনকিনিয়া বৰষুণ দি আছে। তো ৰেইনকোট লগাই পুৰা ধুনীয়াকৈ ওলাই গৈ আছো। বহুত দিনৰ মূৰত আৰু বাইকখন চলাইছোঁ, ওলাই নাছিলোঁ বাইকখন, মানে বৰষুণ পৰি আছে, তো সেইটো কাৰণে বহুত দিনৰ মূৰত ওলাইছোঁ। ৰাস্তাত চাগে ইমান ব্লগ বনাব নোৱাৰিম যিহেতু বৰষুণটো পৰি আছে। বাইকৰ হাৱা কম আছে, বহুত দিন ওলোৱা নাইতো। বাইকৰ অৱস্থাও বেয়া, মানুহৰ অৱস্থা আৰু বেয়া। আজি মই গৈ আছো ভকচং আৰু ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈ যে চাই কি কি হ'ব। আৰু আপোনালোকে দেখিছে বৰষুণটো কেনেকুৱা কিন কিন ফুৰি আছে। এই আমাৰ জিতুল, গুড মৰ্ণিং। এই অজয় তাত পুরা বরষুণ পড়ি আসলে, নীলি পাই গেল আমি, আর হাওয়া নাছিলে, হাওয়া ভরাই ললো। পুরা লেট্রা স্লিপ। ওই কলো কলো কলো, পুরা স্লিপ। হ্যাঁ, ইচ্ছাই পুরিলো হয়, পুরা আগর ব্যাগ মারা খাই করে পুরা স্লিপ মার দিছে, পুরা পুরা বুকা স্লিপ পুরা। হ্যাঁ, হাওয়া তো ভরাই ললো, চল টেনশন নাই। আর গোটে লেতরা কাপড়, বাইক লেতরা। আমচয় গেট পাই গৈছোঁ আমি আজি ফাইনেলি, বহুত বছৰৰ মূৰত আহিছোঁ। আৰু মই আমচয়ত একদম সৰু টাইমতে আহিছিলোঁ দেই, ক'ব লাগিলে মই মেক্সিমাম তেতিয়া ক্লাছ 3 পঢ়ি আছিলোঁ। ক্লাছ 3 পঢ়ি থাকোঁতে আমচয় আহিছিলোঁ, আৰু আজি বহুত বছৰৰ মূৰত আহিছোঁ আৰু আমচয় ফাইনেলি। হাতী চাতি ওলাই নহয়, ভয় লাগে, আৰু ৰাতিপুৱা ৰাতিপুৱা আহিছোঁ। একচুৱেলি ইয়াতে চিনাকি আছে আৰু বহুত বছৰ অহা নাই, সেইটোৰ বাবে মই ঘৰবোৰ পাহৰি গৈছোঁ। জানি শাল বাগানৰ মাজে মাজে যাম, দেখা নাই হাতী ভয়। কিন্তু এতিয়া চাই চিন্তিকে লাহে লাহে যাব লাগিব, আৰু খুব ৰাতি পাইছোঁ দুইজনে বিপুলা ৰমৰ। আমি আমচয় পাৰ হৈ আহিলোঁ আৰু এইটো ভকচং লাইনত গৈ আছোঁ। একচুৱেলি ৰহা হৈও যাব পাৰে আৰু আমচয় হৈও আহিব পাৰে। আৰু ৰহা হৈ গ'লে ডাইৰেক্ট চিধা ৰাস্তাটো, আৰু আমচয় হ'লে অলপ সোমাই সোমাই আহিব লাগে। যাব পাৰিম বা নোৱাৰিম আমা ৰাস্তা নোৱাৰিম ন। ট্ৰাক এটা সোমাই গ'ল, পুৰা যাব নোৱাৰোঁ আৰু ঘূৰি আহিলোঁ। ৰাস্তা দি বেয়া, আধা আধা ভাল, আধা দি বেয়া, কি কৰিম আৰু। এইটো চাইডে ফাৰ্ষ্ট টাইম আহিছোঁ আৰু ভকচঙত ফাৰ্ষ্ট টাইম গৈ আছোঁ। আৰু চিনাৰীবোৰ ভাল লাগিছে যিহেতু বৰষুণ পৰি গোটেই লেতেৰাবোৰ আঁতৰাই দিছে ন। আচ্ছা, আপোনাৰ ক্লিনিং ক্লিনিং লাগি আছে, আমি ইয়াতে পুৰি গ'লোঁ পুৰা স্লিপ, মানে স্পীডত পৰা নাই আৰু।
একো নাই, ব্রেকও মারা নাই, একো মারা নাই, আর জোরকে পড়া নাই, একদম লাহেকে পড়ছো, জাস্ট মানে লাহে লাহে আহতে পড়ি গেল আর কারো একো ক্ষতি হওয়া নাই, বাইকেরও একো ক্ষতি হওয়া নাই, জাস্ট মানে স্লিপ মারি দিছে পুরা, কব না লাগে পুরা লাল মাটি এনে এনে লাহে লাহে। এ ছোৱালীকেইটা পড়লে চাটাতে মই কৈছো না এনে পড়ে মানে হেৰি হোৱা নাই আৰু ছোৱালীকেইটা পড়ি গেলে এই চাইকেল মাৰি আহিছিলে, ময়ো এনে পড়িছোঁ মানে জাষ্ট এনেকুৱা লাহে লাহে আহি আছোঁ, আহি থাকোঁতে এনে স্লিপ মাৰি দিছে তাতে জেগাত, মানে জোৰকৈ নহয় আৰু, ছোৱালীকেইটাও চাইকেল মাৰি আহি আছিলে, স্কুল যাব খুজিছিলে, পড়ি গ'লে তাতে চলা, আমিও পড়িলোঁ পড়িলোঁ হেণ্ডেও পড়িলে, মানে এতিয়া ভুল ৰাস্তাতে ভুল আছে, এইখিনি জেগাতে পুৰা লাল মাটি। ফাইনেলি এইটো ওলাব আহিলোঁ আমি, এইটো চাইডে ফাঁচে আছিল ন, আমি ইফালে ওলালোঁ হয় অথনি, বাকচুদি হৈ গিয়া আছো হামলোক, আমি পাই গেলোঁ ডালিমবাৰী আৰু ইয়াৰ পৰাহে কাৰ্বি আংলং পৰে, ৱেষ্ট কাৰ্বি আংলং আৰু ফুল পানী, ফুল পানী, ক'ৰবাত পৰা চাগে পানী এৰি দিছে, ফুল পানী, এইবোৰ গোটেই পথাৰ হয় ফুল পানী, ঘৰ ডুবি গৈছে তাতে এই দূৰত, ধুনীয়া হে পাইছিলোঁ ভাত পানী খালোঁ, যাওঁ ধুনীয়াকৈ বাইকখন ইয়াতে থওঁ, হেলমেটটো থৈ দিছে খোজকাঢ়ি যাম আৰু, হা হেলমেটটো পৰি আছোঁ ন, গম পাইছোঁ মই লেতেৰা লগা পৰা গম পাইছোঁ, আৰু অম্বিকা বাইদেউ মেকআপ আৰ্টিষ্ট যে আমি চিনেমাছিলে তাৰ দৰাকৰ ঘৰত আছোঁ সেইটো, আৰু ভাত পানী খালোঁ ধুনীয়াকৈ ডাইৰেক্ট আহি গ'লোঁ, আৰু হেলমেটটো পৰি আছিলে বোলে দাদাই উঠাই থৈ দিলে, পেন ৰগমিলি ভুজা মিজা ভুজাৰ জোতা এইটোকে পিন্ধিকে যাম আৰু, যিটোলৈ বেগটোলৈ পৰা বেগত সোমাই আনি পিন্ধি লৈছোঁ, মই ধুনীয়াকৈ এতিয়া ওলাই যাম দুটাম হোলত, আৰু আজি যিহেতু 20 জুন অডিট জামৰ কাষতে পুৰা ফিল্ড, ফুটবলৰ ফিল্ড ভক্সঙৰ, আমি হুলৰ পৰা ওলাইছোঁ আৰু ফক্সং মাৰ্কেট আজি যিহেতু বৃহস্পতিবাৰে অলপ ঘূৰিলোঁ, আৰু হাই স্কুলটো এইটো আছে, আপুনি ৰাহুল কি খবৰ, ভাল ভাল, ইয়ে ঘূৰাইছে আৰু ফক্সং মাৰ্কেট, আজি দিনত বহে টাইমত পৰি গৈছে, অলপ ঘূৰিছোঁ তাতে কিমান টাইম বহি থাকিব, যিটোলৈ আছে আৰু তাতে যে মই গৈ আছোঁ আৰু, আমি ফক্সঙৰ পৰা 4টা বজাতে ওলাই আহিছিলোঁ ভাত পানী খাই, আৰু আৰু জাগিৰত আহি পালোঁ পুৰা গাড়ীত যাম, মেক্সিমাম 40 মিনিট মান ৰখিলোঁ ইয়াতে ৰখি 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 যামতে, কি কবি আৰু উপায় নাই, গাড়ী এটা কিবা টেৰা হৈ আছে, পানী এ পানী,
জোড়া পানি খাব গেছে।